প্ৰগ্ৰেম হৈ আছে স্পাৰ্কিংছ প্ৰাইম সো নৰ্থ ইষ্ট চিজন ওৱান সো ইয়াতে বহুত কণ্ডিশ্যন আহিছে সো বহুত ভালকৈ পাতিছে প্ৰগ্ৰামবিলাকো সো ভাল লাগিছে মই এজ আ চিফ গেষ্ট আহিছোঁ সো সেইটোৱে আৰু দ্য উইনাৰ যোনে ভাল জিকক যোন ডিজাৰ্ভিং হয় সো সেইটোৱে আৰু প্ৰগ্ৰেম হৈ আছে স্পাৰ্কিংছ প্ৰাইম সো নৰ্থ ইষ্ট চিজন ওৱান সো ইয়াতে বহুত কণ্ডিশ্যন আহিছে সো বহুত ভালকৈ পাতিছে প্ৰগ্ৰামবিলাকো সো ভাল লাগিছে মই এজ আ চিফ গেষ্ট আহিছোঁ সো সেইটোৱে আৰু দ্য উইনাৰ যোনে ভাল জিকক যোন ডিজাৰ্ভিং হয় সো সেইটোৱে আৰু আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ